গোলাঘাটৰ ৰাজপথত ভয়ংকৰ দুৰ্ঘটনা। দুখন স্কুটিৰ মুখামুখি সংঘৰ্ষ লাইভ। লগে লগে হোৱা দুৱাক গোলাঘাটৰ বজাৰ এলেকা। আৰক্ষী বাহিনীৰ লগতে যান বাহন আৰক্ষীও উপস্থিত ঘটনাস্থলীত। অলপ ভুলৰ বাবে প্ৰাণ গ'ল এজনৰ। আচলতে এয়া বাটৰ নাথে। বাইক আৰক্ষীক সজাগ কৰি তোলাৰ মানসেৰে বাটৰ নাট অনুষ্ঠিত কৰি গোলাঘাটৰ যুৱক যুৱতীলৈ বাৰ্তা দিছে গোলাঘাট পৰিবহণ বিভাগে। যান বাহন আইন মানি চলক শ্লোগানেৰে ব্যতিক্ৰমী ধৰণেৰে সজাগতাৰ বাৰ্তা দিলে গোলাঘাট পৰিবহণ বিভাগে। মেইন উদ্দেশ্যটো হ'ল আমি ৰাইজক সজাগতা কৰা আৰু আমাৰ যাতে দুৰ্ঘটনা কম হয়। আৰু দুৰ্ঘটনাৰ আমাৰ মৃত্যুৰ মেইন কাৰণটোৱে হৈছে হেড ইঞ্জিয়ৰ, গতিকে মূৰত দুখ হোৱাৰ ফলতে আমাৰ মৃত্যুমুখত অতি হয় মৃত্যু হয়। গতিকে আমি দুচকীয়া চালকসকলক যাতে হেলমেট পিন্ধে আৰু চাৰিচকীয়া চালকসকলে যাতে ছিট বেল্ট মাৰে, সেই তাৰ ওপৰত সজাগতা সম্পৰ্ক ৰাখিয়ে আমি এই বাটনাটখন অনুষ্ঠিত কৰা হৈছে। গতিকে আপোনালোকে পৰিবহণ বিভাগৰ লগত জড়িত হয়, কিমান দুৰ্ঘটনা হয়? আমাৰ দুৰ্ঘটনা এতিয়া যথেষ্ট কম্পেৰেটিভলি কমিছে আৰু আমি বিশেষকৈ হেলমেট আৰু ছিট বেল্টৰ ওপৰত যথেষ্ট গুৰুত্ব দি আছোঁ যাতে আমাৰ মূৰত দুখ পোৱাৰ ফলত যাতে আমাৰ মৃত্যু সংখ্যাটো নহয়। আমি গোলাঘাটত এন জি অ' আৰু আমাৰ মটৰ পৰিবহণ সংস্থাৰ সহযোগত আমি এই অনুষ্ঠানটো ইয়াত অনুষ্ঠিত কৰিছোঁ। নিপন পটনায়কৰ সহযোগত গোলাঘাটৰ পৰা চলি আছে তাৰ সকলো ৰাইজে জানে এই পৃথিৱীত সকলো যুৱক যুৱতীয়ে বাইক চলাওঁতে আৰু গাড়ী চলাওঁতে বহুত দুৰ্ঘটনা ঘটিছে আৰু